নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। 1,000 টকাৰ এককালীন অৰ্থ সাহাৰ্যৰ যিটো আছিলে, সেই অৰ্থ সাহাৰ্যক লৈ আপোনালোকৰ মাজত গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। সম্প্ৰতি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত খাদ্য সুৰক্ষাৰ কাৰ্ড নথকা প্ৰতিটো দুখীয়া পৰিয়ালক প্ৰদান কৰি থকা 1,000 টকাৰ এককালীন সাহাৰ্য বিতৰণৰ ক্ষেত্ৰত নগাঁও জিলাত হিতাধিকাৰীৰ বাছনিত খেলি মেলি হোৱা বুলি আজিৰ একাংশ বাতৰি কাকতত প্ৰকাশিত বাতৰি বিভাগীয় মন্ত্ৰী শ্ৰী নৱকুমাৰ দলেৰ দৃষ্টিগোচৰ হোৱাৰ লগে লগে তৎকালীনভাৱে এই ঘটনাৰ তদন্ত কৰিবলৈ বিভাগক নিৰ্দেশ দিয়ে। এই নিৰ্দেশনা অনুসৰি নগাঁও জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াক বিভাগীয়ভাৱে তদন্তৰ দায়িত্ব অৰ্পণ কৰা হয় আৰু বিষয়টোৰ গুৰুত্বৰ প্ৰতি ৰাখি বিষয়াগৰাকীক তাৎক্ষণিকভাৱে তদন্ত কৰি আজিয়ে প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হয়। সেই মৰ্মে মুখ্যমন্ত্ৰী কাৰ্যবাহী বিষয়াগৰাকীয়ে আজি তদন্তৰ প্ৰতিবেদন দাখিল কৰে। এই প্ৰতিবেদনৰ ভিত্তিত জুৰীয়া উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া মইনুল হক চৌধুৰীক কৈফিয়ত তলব কৰা হৈছে। আনহাতে এই উন্নয়ন খণ্ডৰ অন্তৰ্গত কছাৰী গাঁও আৰু গদাইমাৰী গাঁও পঞ্চায়তৰ সচিব ক্ৰমে আছাদুজ্জামান আৰু পম্পী ডেকাক তৎকালীনভাৱে বলবৎ হোৱাকৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্তৰ পৰা নিলম্বন কৰে। এইখিনিতে উল্লেখ কৰিব পাৰি, দুখীয়া ৰাইজৰ বাবে চৰকাৰে লোৱা এই পদক্ষেপত ধন আত্মসাতকে ধৰি যিকোনো দুৰ্নীতিমূলক কাৰ্য কৰা নহ'ব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সংশ্লিষ্টসকলকে সকীয়াই দিছে। উল্লেখ্য যে বৰ্তমানৰ প্ৰতিকূল পৰিস্থিতি সমাজৰ দুৰ্বল শ্ৰেণীক সহায় কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ নিৰ্দেশনা অনুসৰি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে বিভাগীয় মন্ত্ৰী নৱকুমাৰ দলেৰ তৎপৰতাত গ্ৰাম্য দুখীয়া বিশেষকৈ সমাজৰ আটাইতকৈ দুৰ্বল শ্ৰেণীটোক আৰ্থিক সকাহ প্ৰদানৰ বাবে চতুৰ্দশ বিত্তীয় আয়োগৰ অনুদানেৰে খাদ্য সুৰক্ষাৰ কাৰ্ড নথকা প্ৰতিটো দুখীয়া পৰিয়ালক 1,000 টকা নগদ এককালীন সাহায্য আগবঢ়াই আছে আৰু বৰ্তমানলৈ প্ৰায় 3,00,000 পৰিয়াল ইয়াৰ দ্বাৰা উপকৃত হৈছে। যদি আপোনালোকৰ গাঁও পঞ্চায়তত এনেকুৱা ধৰণৰ কিবা ঘটনা সংঘটিত হৈছে, তেনেহ'লে আপোনালোকে ফেচবুকত গৈ আছাম চি এম অ' হেচটেগ বুলি আপোনালোকে সেই পোষ্টবোৰ কৰিব পাৰে। অৰ্থাৎ আপোনালোকৰ যদি ওচৰত কিবা দুৰ্নীতিৰ ভিডিঅ' বা ফুটেজ থাকে, তেনেহ'লে আপোনালোকে অসম চৰকাৰক বা অসম পুলিচক হেচটেগ কৰি দিব পাৰে ফেচবুকত। তো এইখিনি আছিলে, জাষ্ট এটা ইনফৰ্মেশ্যন দি দিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব। পুনৰ লগ পৰাখেৰে আজিলৈ বাই।